দিল্লীত অনুষ্ঠিত G20 সন্মিলনত বিভিন্ন রাষ্ট্রৰ মুৰব্বীসকলক আদৰিবৰ কাৰণে বিহুক যি ধৰণে অসমৰ আমাৰ আদৰৰ অতি আদৰৰ বিহুক যি ধৰণে বিকৃত ৰূপত উপস্থাপন কৰা হ'ল এই কথাটো অত্যন্ত দুৰ্ভাগ্যজনক। অসম তৃণমূল কংগ্ৰেছে এই কথাটো আমি মানি ল'ব পৰা নাই, এক নম্বৰ। কাৰণ আপোনালোকে চাব, বাৰে বাৰে বিহুক দিল্লীত অপমান কৰা হৈছে বিভিন্ন ধৰণে উপস্থাপনৰ জৰিয়তে। অকল এয়াই নহয়, 2022 চনৰ আগষ্ট মাহতো এনেকুৱাকৈ এগৰাকী অন্য দেশৰ ৰাষ্ট্ৰপ্ৰধানক আদৰিবৰ কাৰণে বিহুক বিকৃত ৰূপত উপস্থাপন কৰা হৈছিল, তেতিয়াও আমি প্রতিবাদ করেছিল। পুনৰবাৰ কালি ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীক আদৰিবৰ কাৰণে দিল্লীৰ বিমানবন্দৰত যি ধৰণে বিহুক উপস্থাপন কৰা হ'ল এইটো আমি লাজ পাইছোঁ, অতি দুৰ্ভাগ্যজনক বুলি আমি বিবেচনা কৰিছোঁ। কাৰণ যি সময়ত বিহুক ৰাষ্ট্ৰীয় দৰবাৰত বিশ্বৰ দৰবাৰত উপস্থাপন কৰিবৰ কাৰণে এইখন চৰকাৰৰ নেতৃত্বত গিনিজ বুকত নাম লিখাবৰ কাৰণে কাম কৰা হ'ল, আজি তেওঁলোকে চিঞৰ বাখৰ কৰিছে যে বিহুক আমি বিশ্বৰ দৰবাৰলৈকে লৈ যাম। সেইখন চৰকাৰৰ দিনত, সেই ডাবল ইঞ্জিন চৰকাৰৰ দিনত বিহুক পুনৰবাৰ অপমান কৰা হ'ল। এতিয়া আমি এই কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াক খুঁজিব খুজিছোঁ। তেখেতে কালি সংবাদ মাধ্যমক কৈছে যে দুটা দিন এই বিষয়টো আলোচনা কৰিব নালাগে, কিন্তু কিয় কৰিব নালাগে? আমাৰ আৱেগিক, আমাৰ আৱেগ বিহু, আমাৰ আৱেগ বিহু, আমাৰ জাতীয় প্ৰতীক বিহুক লৈ আমাৰ চিনাকি সমগ্ৰ ভাৰতবৰ্ষত, সমগ্ৰ বিশ্বত অসমীয়া মানুহৰ চিনাকি। সেই বিহুক যদি কোনোবাই বিকৃত ৰূপত উপস্থাপন কৰে আমি দুটা দিন কিয় মনে মনে থাকিব লাগে? কাৰণ আমি এইটো কোনোপধ্যে মানি ল'ব নোৱাৰোঁ। কাৰণ আমি কৈছোঁ যে ডাবল ইঞ্জিন চৰকাৰ তেওঁলোকে বাৰম্বাৰ কয়। এতিয়া অসমৰ মুখ্যমন্ত্ৰীৰ লগত দিল্লী চৰকাৰৰ এইখিনি সময়ত কোনো যোগাযোগ হোৱা নাছিল নেকি? আমিতো কেইটামান দিন দেখিছোঁ তেখেতে সঘনে দিল্লী ভ্রমণ করে আছে, তেখেতে সঘনে দিল্লী ভ্রমণ করেছে, তাদের কৈছে ডাবল ইঞ্জিন সরকার। প্রধানমন্ত্রী ডাঙরিয়ার নেতৃত্বত যা 14 আগস্ট, যা 14 এপ্রিলত বিহুক গিনিজ বুকত নাম, গিনিজ রেকর্ডত নাম আনিব কারণে বিহুর প্রোগ্রাম করা হল গুয়াহাটীত। প্রধানমন্ত্রী ডাঙরিয়ার উপস্থিতিত এই কার্যসূচী রূপায়ণ করা হয়েছিল। তারপরও বিহু কিয় কি কারণত কেনেক কার দ্বারা এনেকৈ বিকৃত ৰূপত উপস্থাপন কৰা হৈছে এই কথাবোৰ বিচাৰ হ'ব লাগে, এই কথাবোৰৰ তদন্ত হ'ব লাগে। আৰু যদি কোনোবা মানুহ ইয়াত জড়িত হয়, যি মানুহ জড়িত হয় সেই মানুহক ইয়াত শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগে। আমি ধিক্কাৰ দিছোঁ এই কথাবোৰক, এই কথাবোৰ আমি মানি ল'ব কিন্তু পৰা নাই। প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ডিঙিত গামোচাখন দেখিলে আমাৰ জাতীয় আৱেগত আমি উঠুলি উঠোঁ। আমাৰ বহুতে জাতীয় আৱেগ চেণ্টিমেণ্ট ফালি দিয়ে তেতিয়া যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ডিঙিত গামোচা, কিন্তু সেইখন চৰকাৰৰ দিনত বাৰম্বাৰ বিহুক অপমান কৰা হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত, যোৱা 22 চনৰ আগষ্ট মাহত আৰু যোৱাকালি দিল্লীৰ G20 সন্মিলনৰ এই প্ৰগ্ৰেমতে ৰাষ্ট্ৰনেতাক আদৰিবৰ কাৰণে যি কাৰ্যসূচী কৰা হৈছিল। গতিকে আমি এই কথাবোৰ আমি তদন্ত হোৱাটো বিচাৰিছোঁ। মুখ্যমন্ত্রী ডাঙরিয়া আপনার দাবি জানাইছো, আপনার অনুরোধও জানাইছো, বিহুক আপনার নেতৃত্বত, বিজেপির নেতৃত্বত এনেকাকে বিকৃত রূপত উপস্থাপন করবলে আপনাকে অনুমতি নিদিব। কিয় আপনার যোগাযোগ নাই এই কথাবিলাক? আমি আচরিত হয়েছো আপনার যোগাযোগ নাই বলে শুনি বা নাই বলে আমার সন্দেহ জন্মিছে। যদি আছে আপনার এটা ভাল বিহু টিম কিয় পঠিয়াব নোৱাৰিলে? এই প্রশ্নবোৰ এতিয়া রাইজৰ মাজত উত্থাপন হৈছে। আমার তৃণমূল কংগ্রেসেরও একই দাবি।